Hello everyone. Welcome to the YouTube channel of Academy of Civil Services. মই সুমিতা দুৱৰা তোমালোকৰ কাৰণে ইয়াৰ আগতেও সায়েন্স এণ্ড টেকনলজিৰ কিছুমান টপিক লৈ আহিছিলো কাৰেণ্ট এফেয়াৰ্ছৰ এতিয়া আজি আমি সাম ইকোলজি আৰু এনভাইৰনমেন্টৰ কিছুমান টপিক মেইন কিছুমান টপিক যি নিউজত আছিলে যোৱা এটা বছৰত জানুৱাৰী 2023 চনৰ পৰা জানুৱাৰী 2024 চন সো এটো এটা সিৰিজৰ নিচিনা তোমালোকে এটা এটা টপিক দি দিয়া হৈছে সো যাতে কুইক ৰিভিজন কৰিব পাৰা তোমালোকে যদি সাইট মানে হেৰিটোলৈ যোৱা চেনেলৰ ইউটিউব প্লেলিষ্টলৈ যোৱা সো তোমালোকে প্ৰত্যেকটো সাবজেক্টৰ তেনেকে বস্তুটো ভিডিওখিনি পাই যাবা ঠিক আছে সো চাও এটা কি টপিক আমি পঢ়িম ফাৰ্স্ট আমি পঢ়িম ব্লু ওশন ইভেন্ট ঠিক আছে এটা ব্লু ওশন ইভেন্টটো কি বস্তু এতিয়া ব্লু ওশন মানে নামটোৰেই তোমালোকে বস্তুটো চোৱা ইমানবোৰ বস্তু পঢ়িবলগীয়া থাকে সো কি কৰিবা বস্তুটো মানে মনত ৰাখিবলৈ নিজেই তোমালোকে বস্তুটো কি হবা তাৰ লগত লিংক কৰি লবা হেতু লিংকিং কৰিলে মানে কি হয় তুমি পটককে বস্তুটো মনত থাকি যায় বা তুমি পটককে হেতু ৰিকল কৰিব পাৰিবা মানে পৰীক্ষা হলত কি হয় যেতিয়া পঢ়ি থাকা ন তেতিয়া বস্তুটো ৰিকলিংটো আটাইতকৈ বেছি ইম্পৰ্টেন্ট যে তুমি সেই 3 ঘণ্টাৰ ভিতৰত তুমি কিমান বস্তু মনত পেলাব পাৰিছা বুজি পাইছা সো মনত ৰাখিবলৈ কিছুমান বস্তু মনত ৰাখিবা এটা যেনেকৈ ব্লু ওশন ইভেন্ট বুলি ক'লে মই কি বুজিম ব্লু ওশন মানে চোৱা বৰফৰ ৰং বগা পানীৰ ৰং নীলা বৰফ থাকিলে সাগৰখন যদি বৰফেৰে আবৃত হৈ থাকে তেতিয়া বগা হ'ব আৰু যদি নীলা হয় তেতিয়া কি হ'ব বেছি পানী থাকিব এতিয়া সেই বস্তুটোৰে ডিফাৰেন্সিয়েচনটো হ'ল এই ব্লু ওশন ইভেন্ট মানে কি হৈছে তোমালোকে ইয়াত লক্ষ্য কৰিছা যে আমাৰ সাগৰখন বেছি নীলা হ'বলৈ ধৰিছে মানে কি হৈছে যি দুটা পোল আছে মানে পোল দুটা যি দুটা আছে তাত কি থাকে আৰ্কটিক নৰ্থ পোল ইজ আৰ্কটিক সাউথ পোল ইজ এণ্টাৰ্কটিক আৰ্কটিকত এতিয়া যদি বৰফৰে আবৃত হৈ থাকে দুইটা পোল তেতিয়া বগা দেখিব যদি হে বৰফবোৰ গলি যায় পানী হৈ যায় তেতিয়া তুমি সেই পোল দুটা কি দেখিবা নীলা দেখিবা আৰু সেই বৰফ গলি পেলাই পোল দুটা নীলা হোৱা ঘটনাটোৱে হ'ল তোমাৰ ব্লু ওশন ইভেন্ট so blue ocean is defined by the sea ice area dropping below 1 million square kilometer মানে তোমাৰ যিমান বৰফ আছিল সাগৰত যিমান বৰফ আছে তাৰ এৰিয়াটো কমি পেলাই কিমানলে কমি গৈছে 1 মিলিয়ন স্কয়াৰ কিলোমিটাৰকে কমি গৈছে বেয়া নে ভাল অবভিয়াসলি বেয়া মানে কি হৈছে আমাৰ সাগৰৰ উত্তাপটো বাঢ়ি গৈছে যেটো কোৱা হয় সি টেম্পাৰেচাৰ সি সাৰফেস টেম্পাৰেচাৰ বুলি যাক কোৱা হয় হেতু বাঢ়ি গৈছে গম পাইছা নহয় কিয় বাঢ়িছে কাৰণ কি আমাৰ এটমস্ফিয়াৰত কাৰ্বন ডাই অক্সাইড বাঢ়ি গৈ আছে তাৰ বাবে যেটো এটা হিটিং ইফেক্ট হয় গ্ৰীন হাউস গেছ ইফেক্ট হয় হেতুৰ এটা ফল আউট হৈছে যে তোমাৰ সাগৰৰ পানীৰো টেম্পাৰেচাৰ বাঢ়ি গৈছে সাগৰৰ পানীৰ টেম্পাৰেচাৰ বাঢ়ি গৈছে সাগৰত থকা বৰফবোৰ গলি গৈছে সেই গলি বৰফবোৰ পানী হোৱাটোৱে হ'ল তোমাৰ ব্লু ওশন ইভেন্ট over the past 40 years multi-year sea ice মানে বহুত বছৰ ধৰি আইচ এজ হৈছিল যে তাৰ পাছৰ পৰা multi-year sea ice মানে বহুত বছৰ ধৰি এনেকুৱা কিছুমান বৰফৰ ডাঙৰ হেৰি লেয়াৰ ফৰ্ম হৈছিল হেতুকে কোৱা হৈছে multi-year ice over the past 40 years multi-year sea ice which remains at the end of summer has reduced from approximately 7 square kilometer to 4 million square kilometers representing a significant loss মানে যেতিয়া গৰম আহে ঠাণ্ডাতটো বৰফ পাবাই এতিয়া যদি তুমি হেৰিৰ ফালে চোৱা নৰ্থ পোলৰ ফালে চোৱা তুমি দেখিবা যে বৰফৰে আবৃত হৈছে কিন্তু গৰমৰ দিনতো সেই পোল কিটাত গুটেই বৰফবোৰ পানী হৈ নাযায় কেতিয়াও নাযায় গম পাইছা নহয় সেই তাত বৰফ থাকিবই ডাঙৰ বৰফৰ তোমালকে টুকুৰা দেখিবা সো এতিয়া কিন্তু সেই ঘটনাটো কমি আহিছে আৰু গৰমৰ দিনত তুমি তাত বৰফ নাপাই পানী পাবা ঠিক আছে A new study published warns that the Arctic Ocean could be ice-free in summer by the 2030s. মানে আমি এতিয়া অলৰেডি 2024 চন 2030 চনৰ পিছত ভৰি দিয়াৰ পিছতে আমি দেখিম যে আৰ্কটিক ওশন মানে আৰ্কটিক পোলটোত কি হ'ব গৰমৰ দিনত তুমি কিন্তু বৰফ বিচাৰি নাপাবা গম পাইছা নহয় সেই বৰফৰ যেটো গলি পেলাই পানী হোৱাৰ ইভেন্ট হেতুকে কোৱা হৈছে ব্লু ওশন ইভেন্ট আৰু হেতুৱে দৰ্শাইছে যে আমাৰ এটমস্ফেৰিক বা আমাৰ আৰ্থৰ যেটো টেম্পাৰেচাৰ হেতু বাঢ়ি আছে obviously ocean বা sea surface temperature বাঢ়ি গৈ আছে সো সেই বস্তুটোৱে এই বস্তুটোৰ লগত লিংক কৰা হৈছে ঠিক আছে সো ইয়াত এই পাৰ্টিকুলাৰ ইনফোগ্ৰাফিকটো অকনমান তোমালোকে চাগে হেৰি ব্লাড দেখিছা বাট যে কি নহক ইয়াত হেতুকে দেখুৱা হৈছে তোমালোকে যদি মন কৰা এটো হৈছে 1980 চনত 1980 চনত তুমি দেখিছানে এই ডাঙৰ যে এই বস্তুটো হ'ল আইস আৰু এই বস্তুটো হ'ল পানী নীলা
পাতল নীলাটো হল পানী, এইটো হল আইচ। এতিয়া তুমি চাবা ইয়াত ডাঠ নীলাটো বহুত বেছি হৈ আছে, 1990 চনতো ডাঠটো আছে, লাহে লাহে এই ডাঠ নীলা ৰংটো কমি কমি আহি আছে। 2016 চনত এনেকুৱা, এই 2016 চনত তুমি দেখিছা এই ডাঠ নীলাটো কমি আহিছে আৰু পানীৰ সংখ্যাটো বাঢ়ি বাঢ়ি গৈ আছে। ঠিক আছে, এইটোৱে হৈছে তোমাৰ ব্লু অcean ইভেন্ট।